Hello everyone, Assalamualaikum, Namaskar, Hakkolake, Swagatam Janaisu, Mor Onno Oti Notun Video Loi, Aru Asha Koru Apnalake Bhale Ase, Moru Bhale, Bhal Mane Guti Gitare Bemar Amar, To Apnalokor Majot Moi Video Agborabo Pora Nai, Kiyo Agborabo Pora Nai Nichoy Janam, Jehetu Moi Jual Mane Agortu Vlogot Koisilu Je Moi Continue Vlog Dim, Vlog Banam, Apnalake Gom Pabo. To vlog bonaba ko noarilu ki karonot noarilu apnalokok aji moi jonam aru etia moi ratipa hoi uthilu 8ta bajile moi etia ruti khini marilau aru apnalokok aji din tu ki ki kor hokolo khini dekhuai ja apnaloke video tu tum hekholai sabo aru notun notun obhiggota dekhibole babo to thik ase vlog tu moi jehetu arambho korilu apnaloke hekholai sabo aji hoise 16 me mongolbar to mongolbar vlog tu etia pore start kori disu apnaloke hekholai sai dekhibo ki ki kor dekhuai jam পানীখিনি গৰম কৰি লৈছো এফালে আটাখিনি মই মুঠি ল পটাপট তাৰ পিছত মই দেখুৱাইছো আপোনাক আৰু এইফালে আমি আজি চৌকাত বনাম ৰুটি টুটাৰ কাৰণে হাজবেন্ডে চৌকাত জুইখিনি মোক ধৰি দিছে মই ধৰিব নোৱাৰো কাৰণে আৰু এইফালে মই সৰুতে ধুনিয়াকৈ ৰুটিখিনি পুৰি লৈছো আৰু মানে নতুন নতুন অভিজ্ঞতা এবিলে কোনদিনে যেহেতু কৰি পোৱা নাছিলো চৌকা ৰুটি বনাই পোৱাই নাই চৌকা ৰুটি বুলি নহয় একো কামে কৰি পোৱা নাছিল কিন্তু এতিয়া মানে কিবা এটা কৰিবলৈ মন গল ৰুটিখিনি মানে ইয়াতে পুৰিব ইচ্ছা গল কাৰণে পুৰিছো আৰু চৌকাত বনোৱা বস্তু খায়ো ভাল লাগে এয়া এক নতুন অভিজ্ঞতা নহয় জানো আপোনালোকৰ লগত অলপমান শেয়াৰ কৰিলো তাৰ পিছতে এয়া ৰুটিখিনি ধুনীয়াকৈ পুৰি পেলাই কটন কাপোৰ এখনৰ ওপৰত থৈ দিছো আৰু এতিয়া গোটেইখিনি ৰুটি পুৰি লওঁ আপোনালোকে চাই দেখিব এতিয়া বাজিছে 11 মানে 11টা বাজিলে 11:15 হল তো মোৰ কাম বন হৈ গল আৰু এটা পার্সেল আহিলে পার্সেলটো মই খলু তাৰ পিছত দেখুৱাম মানে বেডৰুম মেকওভাৰ কৰিবলৈ কিবা এটা মই অৰ্ডাৰ কৰিছিল তো আহিলে হেইটো আৰু কি আহিলে আপোনালোকক মই দেখুৱাই আছো বেক কেমেৰাৰে খুলি পেলাই আৰু ভাতৰ কাৰি বনোৱাই নাই কামকাজ গুটি বিলাক হৈ গল আৰু কারেন্টটো নাই বাৰু তো ঠিক আছে মই আপোনালোকক দেখুৱাই আছো কি আনিছো দেখিব আপোনালোকে দেখিব আৰু এয়া মোৰ পার্সেল আহি গল তো মই এটো ওপেনিং কৰি দেখুৱাইছো আপোনাক পার্সেল আহি গল এটো মই খুলি লওঁ তাৰ পিছত দেখো আপোনাক কি আছে ঠিক আছে চাই লওঁ সাকি গম পালে ন ইয়া মই বেড শীট এখন অৰ্ডাৰ কৰিছিল তো এখন মই খুলি লওঁ এয়া কভাৰ পিয়ৰ কটন হয় খুব ধুনিয়া দুটা পিলো কভাৰ দিছে আৰু এখন বেডশ্বীট তো মই বেডশ্বীটখন পটাপট খুলি লওঁ খুলি পেলাই চাই লওঁ ঠিকে আছে নে নাই মেলি এইফালে চাওক মই এয়া আচাৰ বনাইছিলোঁ ফাৰ্ষ্ট টাইম মানে এইবাৰ মানে মোৰ পাৰফেক্ট হোৱা যেন লাগিছে বাকী নাজানো আৰু কেনেকুৱা হয় এয়া মই ৰ'দত দি থৈছোঁ এয়া দেখিছেনে কিমান ধুনীয়া হৈছে এয়া এইখিনি ৰ'দত দি থৈছোঁ আৰু বিলাক আৰু ফুলবিলাক হ'লেও ভাল লাগে আৰু এটা পানী দি থৈছোঁ অলপ অলপ আগতকৈ বহুত হৈছে চাবচোন এই চব কিমান দীঘলিছে এয়া দেখিছেনে মানে আগতে হোৱা নাছিল আৰু এইকেইটা মৰি মৰি গৈছে কিয়বা এয়া এইফালে ইয়ালৈকে ওখ হৈছে আগতে ইয়াৰ পৰা মানে বাঢ়িব পৰাই নাছিলে দীঘলডাল দিয়াৰ পৰাহে বাঢ়িছে এয়া এয়া তো ফ্ৰেণ্ডছ এতিয়া সময় দুটা বাজিব হ'ল 10 মিনিট আছে আৰু মোৰ ভাত তৰকাৰী হৈ গ'ল বনোৱা একো দেখুৱা নাই আপোনালোকক মঞ্চন ইমান ভাল নাছিলে আৰু মানে এখেত নাই এখেত মানে মাইনাৰ ৰিপৰ্ট আনিব গৈছিলে তো ৰিপৰ্ট আনি আছে আপোনালোকক ৰিপৰ্ট অনাৰ পিছত মানে ডক্টৰ দেখাই পেলি মেলি একেলগে আহি আছে আৰু তেওঁ অহাৰ পিছত আপোনালোকক জনাম মই মাইনাৰ কি হৈছিলে আৰু এতিয়া মই বিছনা চাদৰখন যে আনিছিলোঁ বেডৰুমৰ কাৰণে তো বিছনা চাদৰখন পাৰি আপোনালোকক দেখুৱাই দিওঁ কাৰণ দেৰি হৈ গ'ল যিহেতু মই বিছনা চাদৰখন আনি পেলাই মানে যিকোনো নতুন কাপোৰ নোধোৱাকৈ ব্যৱহাৰ নকৰি ধুই দিওঁ ক'ত বা কেনেকৈ লেটিপেটি হৈ আহিছে ন মানে বাগৰি বাগৰি আহিছে যে সেইকাৰণে মানে সকলো নতুন কাপোৰবিলাক বস্তুবিলাক মই ধুইহে ইউজ কৰোঁ তো শুকালে আনিলোঁ এতিয়া মই পাৰোঁ তাৰপিছত আপোনালোকক দেখুৱাম কেনেকুৱা হৈছে বিছনা মানে কেনেকুৱা লাগিছে আৰু
আৰু এইফালে বিছনা চাদৰখন ৰ'দৰ পৰা লৈ আহিলোঁ বিছনা চাদৰখন পাৰিবলৈ লগতে মাইনাক এয়া টিভি চাবলৈ দিছোঁ তাই এয়া সাৱধান ইণ্ডিয়া চাই আছে তাইও ভাল পাই চাই তাৰপিছতে বিছনা চাদৰখন পাৰিবলৈ ইফালে আহি গ'লোঁ আৰু মানে ঘৰ সজাই থাকি মই সজাই পৰাই ভাল পাওঁ যিমানখিনি পাৰোঁ নিজৰ সক্ষম অনুযায়ী কৰিবলৈ চেষ্টা কৰোঁ আৰু বেডশ্বীট আছে বাৰু বহুকেইখনে কিন্তু এইখন মোৰ ভাল লাগে কিবা এটা বহুদিন আগৰ পৰাই মই চাই আছিলোঁ এইখন ল'ম বুলি অৱশেষত লৈয়ে ল'লোঁ আৰু আনি পেলাই মই ধুনীয়াকৈ ধুই দিছোঁ আৰু ধুনীয়াকৈ মানে মোৰ বিছনাখনৰ জোখত হৈয়ে গৈছে অকণমান ডাঙৰ হ'লে আৰু বেছি ভাল আছিলে কিন্তু কোনো কথা নাই মোৰ এইখনে হৈ গৈছে আৰু মোৰ খুব ভাল লাগিছে আপোনালোকৰ ভাল লাগিছেনে জনাবচোন দেই দেখিছেনে এয়া পৰা হৈ গ'ল লগতে এইফালে পিল' কভাৰ দুটাও মই লগাই ল'ম পিল' কভাৰ দুটাৰ কাপোৰটো বহুতেই ধুনীয়া আৰু যেনেদৰে পাৰোঁ যিখিনি পাৰোঁ নিজৰ ঘৰটো ভালদৰে ৰাখিবলৈ সজাই পৰাই ৰাখিবলৈ চেষ্টা কৰোঁ ধুনীয়া ধুনীয়া বস্তু মানে নাপালেও কিন্তু যি বস্তুৰে পাৰোঁ মই ঘৰটো সদায় ভালদৰে ৰাখিবলৈ চেষ্টা কৰোঁ তো এয়া বিছনা চাদৰ পিয়'ৰ কটন হয় চাওক কি মন মৰম লগা আৰু পিয়'ৰ কটন আৰু ইফালে পিল' কভাৰ দুটা দিয়া হৈছে কিমান মৰম লাগিছে দেখিছেনে এয়া কেনেকুৱা লাগিছে আপোনালোকৰ জনাব দেই আৰু এইফালে বিছনা চাদৰখন পৰা হৈ গ'ল চাওকচোন ৰুমটো মানে কিবা এটা ধুনীয়া লগা হৈ গৈছে বিছনা চাদৰখন মানে পৰাৰ কাৰণে বহুত ধুনীয়া লগা হৈ গৈছে লগতে আপোনালোকক যদি লাগে লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে কমেণ্ট কৰিব লগতে এইফালে হাজবেণ্ডো আহি পালে ৰিপৰ্টখিনি লৈ আহিলে আপোনালোকক মই অলপ পিছতে জনাই আছোঁ কি হৈছিলে আৰু এইফালে সন্ধিয়া সময়ত বতৰটো বহুতেই বেয়া বহুত ধাৰাসাৰ বৰষুণ দিছিলে দেখিছেনে বতৰটো কেনেকুৱা হৈ আছে সেয়েহে মই একো ভিডিঅ' শ্বুট কৰিবই নোৱাৰিলোঁ আপোনালোকক একেলগে মই নেক্সট ডে লগ পাম আৰু এইফালে আজি হৈছে নেক্সট ডে আৰু আপোনালোকক মই জনাব ওলাইছোঁ আচলতে মাইনাৰ হৈছিলে কিটো মাইনাৰ মানে সকলো ৰিপৰ্টখিনি প্ৰায় ঠিকেই আছে কিন্তু তাইৰ অলপ ইউৰিনত ইনফেকশ্যন পাইছে সেই তাৰ কাৰণে ডক্টৰে 5টা ইনজেকশ্যন লিখিছে ইনজেকশ্যনকেইটা দিলে ভাল হ'ব বুলি কৈছে বিশেষ একো প্ৰব্লেম নাই বুলি কৈছে বাৰু সেয়াই আছিলে হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আৰু আজি হৈছে নেক্সট ডে যোৱাকালি মই একো ভিডিঅ' কৰিব নোৱাৰিলোঁ বতৰ বেয়া বহুত বৰষুণ দিছিলে কাৰেণ্টো নাছিলে আৰু এতিয়াতো বাৰু মানে আমি দেউতা এটামান বজালৈকে কাৰেণ্টে নাই মই এতিয়া আমাৰ ঘৰত আহিলোঁ মই এটামান বজাত ঘৰৰ পৰা ওলাই আহিছোঁ মানে তেতিয়ালৈকে কাৰেণ্টে নাছিলে তাতে আৰু কিয় আহিলোঁ জানেনে হঠাতে মাইনাক যে মই ক'লোঁ আপোনালোকক মাইনাৰ মানে ৰিপৰ্ট কি হ'ল আপোনালোকক জনালোঁ নেকি পাহৰিয়ে গৈছোঁ মই একদম মাইনাৰ ৰিপৰ্টত সকলো বাকী কিছুমান সকলো নেকি সেই নৰ্মেলে আছে কিন্তু তাৰ ইউৰিনত অলপমান ইনফেকশ্যন পাইছে তাৰ কাৰণে এণ্টিবায়'টিক ইনজেকশ্যন দিছে আৰু কেনুলা চাগে ফিট কৰিব লাগিব সেয়েহে মই ঘৰত আহিলোঁ আৰু মানে তাত থাকিলে যদি কেনুলা ফিট কৰিব লাগে মইতো মাইনাক এৰি একো কৰিব নোৱাৰিম মানে কাম কৰিয়ে থাকিব লাগে ঘৰত থাকিলেতো কাম কৰিবই লাগে আৰু ইয়াত থাকিলে বাৰু মা কাম কৰিব বা মা এৰি মাইনা থাকিব ভণ্টি থাকিব তেনেকুৱাকৈ তাইৰ লগত এজন মানে লাগি থাকিবই লাগিব ঠিক তেনেকুৱা কথা সেয়েহে মানে এওঁ আৰু মই দৌৰাদৌৰিকৈ ঘৰতে আহিলোঁ আৰু এতিয়া পিহিৰ ছোৱালীজনী নাৰ্ছ হয় তাই আহিব তাই আহি পেলাই তাইক তাকো ইনজেকশ্যনটো দিব তাইক স্কিন টেষ্ট কৰি পেলাই দিব দিছে তাকে মোৰ বহুত টেনশ্যন হৈ আছে স্কিনটো টেষ্ট কৰি পেলাইহে দিব শ্বুট কৰে নে নকৰে আহিব আৰু ঘৰত আহিও ঘৰত তলা লগা মানে ঘৰত কোনো নাই মা আৰু ভণ্টি বিয়া এখনলৈ গৈছে খুৰীহঁতৰ ঘৰত আহিম বুলি গম পাই খুৰীহঁতৰ ঘৰতে চাবি পাত দি গৈছে আৰু আমি তালা খুলি পেলাই মই ঘৰত দাইল বইল কৰিছিলোঁ সেইখিনি লৈ আহিছিলোঁ দাইলখিনি বনালোঁ আলু ভাজিলোঁ আৰু অলপ চিকেনৰ তৰকাৰী আছিলে মাহঁতৰ তেনেকৈ ভাতকেইটা পটাপট ৰান্ধি মেলি খালোঁ আৰু এতিয়া মানে ভণ্টি মানে পিহিৰ ছোৱালীজনী ছিষ্টাৰ মানে ভণ্টিজনী আহিব তো তাইক ৰখি আছোঁ তাই আহিলে স্কিন টেষ্ট কৰাম আৰু ইনজেকশ্যনখিনি দিম বুলি ভাবিছোঁ 5টা ইনজেকশ্যন লিখিছে ডক্টৰে বাৰু বেলেগ একো বহুত প্ৰব্লেম নাই বুলি কৈছে টেনশ্যন ল'বলগীয়া কিন্তু হাজাৰ হ'লেও টেনশ্যন লাগিব দিয়কচোন মাকহঁতো টেনশ্যন হয় ঠিক তেনেকুৱা কথা আৰু এতিয়া বাৰু পিছত ভিডিঅ' কৰিব পাৰোঁনে নোৱাৰোঁ দেখুৱাব পাৰোঁনে নোৱাৰোঁ ঠিক নাই কিন্তু আপোনালোকক মই অলপ পিছত লগ পাই আছোঁ আপোনালোকে ভ্লগটো চাই থাকিব ভণ্টিম আহিব লগতে মোৰ তাকে চিন্তা হৈ আছে তাই কিমান বা দুখ পায় কিমান চিঞৰে তেনেকুৱা আৰু মোৰ ইমান গা বেয়া বহুত চৰ্দি লাগি আছে ৰাতিপুৱাৰ পৰা পূৰা একদম হাঁচি আহি আছে ততেই পোৱা নাই একদম মানে টেবলেট এটা খালোঁ এলাৰ্জিৰ কিন্তু মানে আৰু হৈয়ে আছে আৰু মাহঁতৰ চাগে দেৰি হ'ব বিয়াৰ পৰা আহোঁতে বেছি দূৰ নহয় কিন্তু দেৰি হ'ব
এও আছে বাৰু এ মোবাইল চাই আছে আমি তিনিটাই ঘৰত কলে আছো তাই আহিলে ভিডিও কৰিলে কৰিম নকৰে নোৱাৰিলে নকৰো বাৰু আৰু তাই মানে এনেকুৱা কিয় হল ডক্তৰে কৈছে কেতিয়াবা হয় নে তেনেকুৱা হৰু বাচ্চা পানী জানি কাৰণে হয় লগতে ধৰক পেছাবটো যদি বেয়া তেতিয়া ঠাইত কৰে তেনেকুৱাকৈও ইনফেকশ্যনটো হয় তাই মানে সেই ইনফেকশ্যনটোৰ কাৰণে মানে তাইৰ জ্বৰটো কমি অহা নাই জ্বৰৰ ঔষধ খোৱা মানে আৰু ইমান জ্বৰ হয় ঔষধো মানে মেডিচিনৰ কাম নিদিয়ে তিনিটামান চাগে তাইৰ মই জ্বৰৰ ঔষধ চেঞ্জ কৰিছোঁৱে আৰু পতি দি থাকোঁ ইয়াতে পানীৰ পতি দি থাকোঁ কটন কাপোৰ এখনত তেনেকুৱাকৈ নকমে নকমে অলপমান থামে যিও থামে আকৌ হয় মানে তেনেকুৱাকৈ সেয়ে সেইটো কাৰণতে মানে জ্বৰটো হৈ আছিলে তে গম পালোঁ তো এতিয়া 5টা ইনজেকশ্যন দিলে মানে ডক্তৰে ভাল হ'ব বুলি কৈছে চাওঁ বাৰু আল্লাহে কি কৰে আপোনালোকেও দোৱা কৰিব বাৰু ঠিক আছে আপোনালোকক মই অলপ পিছত লগ পাম এতিয়া অলপ টাইম মই ৰেষ্ট লওঁ বহুত ভাগৰ লাগিছে দিনটো গোটেই একদম পূৰা টেনশ্যন হৈ আছিলে গোটেই মন চনো একদম ভাল নহয় মাইনাৰ অসুখ কাৰণে তাই ভাল পাইছিলে বেচাৰি কিন্তু হঠাৎ যে এনেকুৱা হৈ আছে বাৰু ঠিক আছে আপোনালোকক মই অলপ পিছত লগ পাই আছোঁ।